বৰষুণ ভাল পোৱা ল'ৰাজন এক কাল্পনিক কাহিনী কথা আৰু কণ্ঠ অনন্য শইকীয়া। এজাক ফাগুনৰ বতাহৰ দৰে নামি আহিছিল সি মোৰ জীৱনলৈ। তলসৰা শিমলু গছকি আগুৱাই গৈছিল মই থকা হোষ্টেলটো সন্মুখৰ ভাড়াঘৰটোলৈ। সেইদিনাই প্ৰথম দেখা হালধীয়া ৰঙৰ টি-শ্বাৰ্ট আৰু পাতল নীলা জিন্স পেণ্ট পৰিধান কৰা সেই মৰম লগা চাৱনী ল'ৰাটো মোৰ চকুৰ অক্ষিপটত ৰৈ গ'ল। তাৰ মৰম লগা চাৱনীটো, লাজকৰীয়া হাঁহিটো আৰু মিঠা মাতষাৰ, সেইবোৰেতো আছিল যিবোৰ মোৰ সকলোতকৈ বেছি ভাল লাগিছিল। এবাৰ দুবাৰ নহয়, কেইবাবাৰো তাক মাতিবলৈ আগুৱাই গৈছিলোঁ, কিন্তু প্ৰত্যেকবাৰে থমকি ৰওঁ। ভয় লাগে যদি সি মোৰ কুৎসিত মুখখন দেখি নেদেখাব, কোনোদিন তাৰ সন্মুখত আহিবলৈ সাহস হোৱা নাছিল। ঐ মোৰ বৰষুণ ভাল পোৱা ল'ৰাজন, তুমি বৰষুণ বহুত ভাল পোৱা ন? আৰু কি কি ভাল পোৱা তুমি? সুধিব মন যায় জানা। তোমাৰ কাষত বহি তোমাৰ হৈ গুণগুণাবৰ মন যায় জানা। কিন্তু যে বাস্তৱত সেয়া সম্ভৱ নহয়। জানো দিয়া, তুমি মোৰ নোহোৱা কোনোদিনেই। অসম্ভৱক সম্ভৱো কৰিব নিবিচাৰো, কিন্তু তোমাক চাই চাই জীৱনত সুখী হ'ব শিকিলোঁ। অতীতক পাহৰি বৰ্তমানক জীয়াবলৈ শিকিলোঁ। তোমাৰ গীটাৰৰ শব্দবোৰো মোৰ ভাল লাগে। মাজনিশা তুমি থকা ভাড়াঘৰটোৰ পৰা তুমি গোৱা গানবোৰো ভাল লাগে। কি কি গোৱা তুমি? ভাল লাগে, ভাল পাওঁ তোমাক, তোমাৰ শব্দবোৰক, তোমাৰ হাঁহিটো, তোমাৰ গানবোৰ, তোমাৰ সকলো ভাল লগাবোৰ কেতিয়ানো ভাল পোৱা হৈ গমেই নাপালোঁ। যদিও তুমি নাজানা যে তুমি মোৰ একপক্ষীয় প্ৰেম, যি প্ৰেমৰ বিনিময়ত পোৱা যায় বিশাল শূন্যতা। মোক নালাগে তোমাৰ ভাল পোৱা, তোমাৰ মৰম, তোমাৰ শ্ৰদ্ধা। তোমাৰ পৰা মই একো আশা নকৰোঁ, কিয়নো প্ৰাপ্তিয়ে জানো প্ৰেমৰ অৰ্থ বহন কৰে? নোপোৱাবোৰতো সুখ থাকে। সদায় ভাল পাই যাম তোমাক এনেদৰে নিস্বাৰ্থভাৱে। তুমি সুখী হোৱা, তুমি সুখী হোৱা।